নমস্কাৰ মৰমৰ মানুহসকল, আজি আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আহিছোঁ। এইটো ভিডিঅ'ত ক্লাছ টুৰ ইংৰাজী কিতাপৰ লেচন নাম্বাৰ 3 থকা ট্ৰাফিক লাইটছ নামৰ পাঠটি লৈ আহিছোঁ। তেনেহ'লে আহাচোন, কি দি আছে পাঠটিত? ট্ৰাফিক লাইটছ, লাইটছ মানেতো বুজি পাইছা তোমালোকে, বাতি বা চাকি বা লাইট বুলি ক'লেও তোমালোকে বুজি পোৱা লাইট। ট্ৰেফিক লাইটনো কি? ট্ৰেফিক লাইট হৈছে যান বাহন নিয়ন্ত্ৰণ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা লাইটবোৰ, অৰ্থাৎ যিবোৰ লাইটৰ সহায়ত মানুহৰ যান বাহন চলাচল কৰাত সহায়ক হয়, অৰ্থাৎ এইবোৰৰ দ্বাৰা যাতে যানজঁট নহয়, যান বাহন নিয়ন্ত্ৰণ হয়, লগতে দুৰ্ঘটনাবোৰ কম হয়। অৰ্থাৎ ক'ত দেখা পাওঁ তেনেহ'লে আমি এইবোৰ? ক'ত দেখা পাওঁ? ব্যস্ত ৰাস্তাবোৰত দেখা পাওঁ, ৰাস্তাত কাষত দেখা পাওঁ, অৰ্থাৎ যিবোৰ ৰাস্তা অত্যাধিক ব্যস্ত আৰু 2-3টা ৰাস্তা কটাকটি কৰিছে, এইবোৰ যান বাহনসমূহৰ গতি আৰু কোন দিশে যাব সেইবোৰ নিয়ন্ত্ৰণ কৰাত সহায় কৰে। তেনেহ'লে আহচোন ৰাইমছটো পঢ়ি চাওঁ। ট্ৰেফিক লাইটছ, ৰেড ছেজ ষ্টপ, গ্ৰীণ ছেজ গো, ৱেইট এণ্ড ৱাচ বিফৰ ইউ গো। ৰেড মানে ৰঙা ৰং, ৰঙা ৰঙে কি কয়? ষ্টপ মানে ৰখিব কয়। গ্ৰীণ ছেজ গো মানে সেউজীয়া ৰঙে যাব দিয়ে। ৱেইট এণ্ড ৱাচ বিফৰ ইউ গো, অপেক্ষা কৰা আৰু চোৱা, যোৱাৰ আগতে অপেক্ষা কৰা আৰু চোৱা। তেনেহ'লে ইয়াতে 3টা ৰং দিছে আৰু 3টা ৰঙৰ বেলেগ বেলেগ নিৰ্দেশ আছে। ৰঙা ৰঙে তোমালোকক ৰখিব দিছে, এই যে হাতটো সন্মুখৰ ফালে দিছে, ৰখিব দিছে। হালধীয়া ৰঙে তোমাক চাব দিছে, অপেক্ষা কৰিব দিছে, আৰু সেউজীয়া ৰঙে তোমাক যাব দিছে। বুজি পাইছানে? তেনেহ'লে তোমালোকে ৰাইমছটো ভালকৈ পঢ়িবা। ৰেড ছেজ ষ্টপ, গ্ৰীণ ছেজ গো, ৱেইট এণ্ড ৱাচ বিফৰ ইউ গো, এনেকৈ পঢ়িবা। আমি এতিয়া এক্টিভিটিছলৈ আহোঁ। এইখিনি আছিল, আমি তাৰ পৰৱৰ্তী কি দিছে এক্টিভিটিছ? এক্টিভিটিছ নম্বৰ 1ত কি দিছে? লিচেন এণ্ড ছে, শুনা আৰু কোৱা। এই নম্বৰত কি দিছে? হু ছেজ ষ্টপ, ক'ব পাৰিবানে? কোনে ৰবলৈ দিয়ে? হু ছেজ ষ্টপ, ইয়াতে চাই ক'ব পাৰিব। ৰেড ছেজ ষ্টপ, ৰেড ছেজ ষ্টপ। তাৰপিছত কি দিছে? হু ছেজ গো, কোনে যাব দিয়ে? গ্ৰীণ ছেজ গো। খুব ধুনীয়া, তোমালোকে দেখোন অতি সহজতে বুজি পোৱা, তোমালোকে সকলোৱে ভাল ছাত্ৰ দেই। তাৰপিছত কি দিছে? এক্টিভিটিছ নাম্বাৰ 2, লেটছ ৰিড হোৱাট দ্য চিলড্ৰেন আৰ ছেইং, আমি পঢ়ো ল'ৰা ছোৱালীবোৰে কি কৈ আছে। আই এম কামিং টু স্কুল অন বাইচাইকেল, এই ছোৱালীজনী কৈ আছে মই বাইচাইকেলেৰে স্কুললৈ আহোঁ। বাইচাইকেল বানান কি আছে? বি আই চি ৱাই চি এল ই, চাইকেল বানান চি ৱাই চি এল ই, চাইকেল, আৰু বাইচাইকেল বানান বি আই চি ৱাই চি এল ই, বাইচাইকেল। কাম মানে অহা, তেনেহ'লে ছোৱালীজনীয়ে কি ক'ব? মই চাইকেলেৰে স্কুললৈ আহোঁ। এইজনী ছোৱালীয়ে কি কৈছে? আই কাম টু স্কুল বাই বাছ, মই বাছেৰে স্কুললৈ আহোঁ। ল'ৰাজনে কি কৈছে? আই কাম টু স্কুল অন ফুট, মই খোজকাঢ়ি স্কুললৈ আহোঁ। ফুট মানে ভৰি, অৰ্থাৎ ভৰিৰে অহা মানে কি? খোজকাঢ়ি অহা। তেনেহ'লে মই যদি তোমালোকক সুধোঁ, হাউ ডু ইউ কাম টু স্কুল, তোমালোকে কেনেকৈ স্কুললৈ আহা বা কিদৰে স্কুললৈ অহা, কি ক'বা যদি খোজকাঢ়ি আহা তেনেকৈ? তেনেহ'লে এইটো ক'বা, আই কাম টু স্কুল অন ফুট। যদি বাছেৰে অহা এইটো ক'বা, আই কাম টু স্কুল বাই বাছ। যদি চাইকেলেৰে অহা, আই কাম টু স্কুল অন এ বাইচাইকেল। এতিয়া কি দিছে এক্টিভিটিছ নম্বৰ 3ত? ৱৰ্ক ইন পেয়াৰ্ছ, আস্ক ইচ আদাৰ, জোৰ পাতি কাম কৰা, এজনে আনজনক সোধা।
হাউ ডু ইউ কাম টু স্কুল, তুমি বেলেগ এজনক সোধাচোন, তোমাৰ লগত থকাজনক, সিও তোমাক সুধিব পাৰে। পুট এ টিক মাৰ্ক, এইটো কি বুলি কয়, টিক মাৰ্ক ফৰ দ্য ভেহিকেলছ ইউ চি ৱাইল কামিং টু স্কুল, ভি ই এইচ আই চি এল ই ভেহিকেল, তাৰ লগত এছ দিছে, ভেহিকেলছ মানে ভেহিকেল মানে যান বাহন, যিবোৰ আমি অহা যোৱা কৰা ব্যৱহাৰ কৰোঁ, এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ যিবোৰ ব্যৱহাৰ কৰে এইবোৰে হৈছে ভেহিকেল, তাৰমানে যান বাহন। এইটো কি, বি ইউ এছ, কি এইটো, বাছ, বাছ বানান এইটো বি ইউ এছ। এইটো কি, কাৰ, চি এ আৰ, বানান কি হৈছে চি এ আৰ মানে কাৰ। এইটো কি, চাইকেল বা বাইচাইকেল, এইটো বানান বি আই চি ৱাই চি এল ই। এইটো ৰিক্সা, আৰ আই চি কে এছ এছ এ ডাব্লিউ, ৰিক্সা। এইটো বোট মানে নাও, বি অ' এ টি বোট। তেনেহ'লে টিক মাৰ্ক দিবা তুমি, পুট এ টিক ফৰ ভেহিকেলছ ইউ চি ৱাইল কামিং টু স্কুল, স্কুললৈ অহাৰ সময়ত কোনটো কোনকেইটা দেখিছা তাতে টিক মাৰ্ক দিবা, যদি এটাত দেখিছা এটাত দিবা, আটাইকেইটা দেখিলে আটাইকেইটাত দিবা। তেনেহ'লে মৰমৰ কণমানিহঁত আকৌ এটা ৰাইমছ দিছে, সেই ৰাইমছৰ নাম দ্য হুইলছ অন দ্য বাছ, হুইল মানে চকা, চকা। লেটছ ৰিচাইট, আহচোন আবৃত্তি কৰ, দ্য হুইলছ অন দ্য বাছ, দ্য হুইলছ অন দ্য বাছ গো ৰাউণ্ড এণ্ড ৰাউণ্ড, ৰাউণ্ড এণ্ড ৰাউণ্ড, ৰাউণ্ড এণ্ড ৰাউণ্ড, দ্য হুইলছ অন দ্য বাছ গো ৰাউণ্ড এণ্ড ৰাউণ্ড অল থ্ৰু দ্য টাউন, দ্য হৰ্ণ অন দ্য বাছ গো পিপ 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 পিপ, দ্য বৰ্ণ দ্য হৰ্ণ অন দ্য বাছ গো পিপ পিপ পিপ, দ্য হৰ্ণ অন দ্য বাছ গো পিপ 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 অল থ্ৰু দ্য টাউন। যেতিয়া তোমালোকক ৰাউণ্ড ৰাউণ্ড বুলি ক'ব, তোমালোকে হাত দুখন এনেকৈ ঘূৰাই ঘূৰাই বিপ ৰাউণ্ড ৰাউণ্ড কৰি দেখাবা, আৰু যেতিয়া বিপ বিপ ক'ব, তোমালোকে এনেকৈ বিপ বিপ কৰিবা হৰ্ণ বজোৱাৰ নিচিনা। তেনেহ'লে আকৌ এবাৰ আহাচোন, এইবাৰ সুৰ লগাই ভালকৈ পঢ়িম, দ্য হুইলছ অন দ্য বাছ গো ৰাউণ্ড এণ্ড ৰাউণ্ড, ৰাউণ্ড এণ্ড ৰাউণ্ড, ৰাউণ্ড এণ্ড ৰাউণ্ড, দ্য হুইলছ অন দ্য বাছ গো ৰাউণ্ড এণ্ড ৰাউণ্ড অল থ্ৰু দ্য টাউন, দ্য হৰ্ণ অন দ্য বাছ গো বিপ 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 বিপ, দ্য হৰ্ণ অন দ্য বাছ গো বিপ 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 অল থ্ৰু দ্য টাউন। এতিয়া এক্টিভিটিজ নম্বৰ ফাইভত কি দিছে, ৱৰ্ক ইন পেয়াৰ্ছ, জোৰ পাতি কাম কৰিব দিছে, আস্ক ইজ আস্ক কুৱেশ্যন উইথ হোৱাট কালাৰ ইজ, কি ৰং, তোমাক সুধিব দিছে কি ৰং, হোৱাট কালাৰ ইজ মিল্ক, গাখীৰৰ কি ৰং কোৱাচোন, হোৱাইট অৰ্থাৎ বগা, হোৱাট কালাৰ ইজ গ্ৰাছ গ্ৰীণ, হোৱাট কালাৰ ইজ এন এপল ক'ব পাৰিবনে, ৰেড, হোৱাট কালাৰ ইজ এ ছানফ্লাৱাৰ কি হ'ব, য়েল্ল', হোৱাট কালাৰ ইজ এ ক্ৰ' ব্লেক, ব্লেক। নাও ৰাইট দ্য এনচাৰ্ছ ফৰ দ্য কুৱেশ্যনছ ওৱান ইজ ডান ফৰ ইউ, এটা কৰি দিছে, বাকীবোৰ তোমালোকে এনেদৰে মিলাই লিখিবা, মিল্ক ইজ হোৱাইট, এই যে লিখি দিছে মিল্ক ইজ হোৱাইট, বাকী পৰৱৰ্তীবোৰ কি কৰিছে তোমালোকে নিজে লিখিব লাগিব, গ্ৰাছ ইজ গ্ৰীণ, এইটোৰ লগত এইটো মিলাই এনেকৈ ইয়াতে লিখিব লাগিব, এন এপল ইজ ৰেড, এন এপল ইজ ৰেড ইয়াতে লিখিব লাগিব, এন এপল ইজ ৰেড, এ ছানফ্লাৱাৰ ইজ য়েল্ল', য়েল্ল', এ ক্ৰ' ইজ ব্লেক ইয়াতে লিখিব লাগিব। তোমালোকে এইদৰে লিখিলে বাক্যটো এনেদৰে দেখা যাব,
এনেকুৱা দেখা যাব। মই লিখি দিছোঁ ইয়াতে, চাবা লিখিলে এনেকুৱা হ'ব। তোমালোকে বহীত ধুনীয়াকৈ লিখিবা, তাৰপিছত প্ৰেক্টিচ দিবা, প্ৰেক্টিচ কৰিবা। চোন নেক্সট পেজত কি দি আছে, নাম্বাৰ ছিক্স এক্টিভিটিজ কি দি আছে, লিচেন, শুনা। তাৰমানে এইবাৰ তোমালোকে মই ক'ম, তোমালোকে শুনি যাবা। ৰাজু অলৱেজ গোজ টু স্কুল উইথ হিজ ফাদাৰ অন এ বাইচাইকেল। ওৱান ডে দে ৱেন টু টাউন ইন এ বাছ, দ্য বাছ ষ্টপ এট দ্য ৰেলৱে গেট। ৰাজু চ এ ট্ৰেইন পাছিং বাই, হি অলছ' চ মেনি বাছেছ, কাৰ্ছ, ৰিক্সাছ এণ্ড অ'টো ৰিক্সাছ দেয়াৰ। হি আষ্ট হিজ ফাদাৰ ৱেন দ্য বাছ উড মুভ, হিজ ফাদাৰ ছেইড ইট উড মুভ ৱেন দ্য গ্ৰীণ লাইট উড বি অন। হি অলছ' ছেইড দেট পিপল অন দ্য ফুট শুড ক্ৰছ দ্য ৰোড এট দ্য এট এ জেব্ৰা ক্ৰছিং। ৰাজু ৱাজ হেপি টু লাৰ্ণ দিছ। তোমালোকে শুনিলানে? এইবাৰ ছেভেন নম্বৰ এক্টিভিটিজ কি দি আছে, ফাইন ৰাজুজ এৱে টু গ্ৰেণ্ডমাছ হাউচ। গ্ৰেণ্ডমাৰ ঘৰলৈ যাওঁতে ৰাজুৰ কি দিছে, এইটো ৰাস্তা আছে, ৰাজুৱে বিচাৰি উলিয়াব লাগিব। অৰ্থাৎ তোমালোকে তোমালোকৰ কলমেৰে এনেকৈ আজ দি যাবা আৰু এইটো ঘৰ পাব লাগিব। এইটো তোমালোকে নিজে কৰিবা। এক্টিভিটিজ নাম্বাৰ এইটত কি দিয়া আছে, চাৰ্কেল দ্য ৱৰ্ডছ ইউ ন'। তোমালোকে যিবোৰ শব্দ জানা এইবোৰত চাৰ্কেল দিব গৈছে, তাৰমানে ঘূৰণীয়া চিন দিব গৈছে। এই নম্বৰত দিছে তিনিটা শব্দ, তাৰে এটা শুদ্ধ আছে আৰু বাকী দুটা ভুল দিয়া আছে বানান। এইটো শুদ্ধ হ'ব টি আৰ এ আই এন, ট্ৰেইন, মানে ৰেলগাড়ী বা ট্ৰেইন। ইয়াতে কোনটো শুদ্ধ হ'ব, বি অ' এ টি, এইটো শুদ্ধ হ'ব বি অ' এ টি। ইয়াত কোনটো হ'ব, বি আই চি ৱাই চি এল ই, এইটো শুদ্ধ হ'ব। এইটো ভুল দিছে ইয়াতে, জি আৰ ডাবল ই এন, ডি নম্বৰটো, এইটো শুদ্ধ হ'ব। তাৰপিছত অ' আৰ এ এন জি ই অৰেঞ্জ, এইটো শুদ্ধ হ'ব। এফ নম্বৰটো ৱাই ই ডাবল এল অ' ডাব্লিউ য়েল' এইটো শুদ্ধ হ'ব। এক্টিভিটিজ নম্বৰ নাইনত কি দি আছে, লুক এট দ্য পিকচাৰ্ছ কমপ্লিট দ্য ৱৰ্ডছ। ছবিবোৰ চোৱা আৰু শব্দবোৰ সম্পূৰ্ণ কৰা। ইয়াতে কিহৰ ছবি দিয়া আছে, বাইচাইকেল, ইয়াতে ট্ৰেইন, ইয়াতে বাছ, ইয়াতে কেইটামান কি নাই, লেটাৰ নাই, অৰ্থাৎ কেইটামান আখৰ সোমাই দিলে এইটো সম্পূৰ্ণ হ'ব। এইটো ইয়াতে কিছুমান দিলে, লেটাৰ সোমাই দিলে শুদ্ধ হ'ব, ইয়াতো একেই। তেনেহ'লে এইটো কি, বাছ, বাছ বানানটো আমি কি পাইছোঁ আগতে, বি ইউ এছ, হয়নে? এইটো ট্ৰেইন বানানটো কি পাইছোঁ, টি আৰ এ আই এন, ট্ৰেইন। তাৰপিছত বি আই চি ৱাই চি এল ই, বাইচাইকেল, বি আই চি ৱাই চি এল ই। নেক্সট কি দিয়া আছে, টেন নম্বৰ, লেটছ টক এণ্ড ৰাইট, কোৱা আৰু লিখা। হাউ মেনি হুইলছ ডু ইউ ডু দে হেভ, এইবোৰ আছে, কেইটাকৈ চকা আছে ইয়াতে লিখিব দিছে। এ বাছ হেজ ফ'ৰ হুইলছ, ফ'ৰ হুইলছ। এ বাইচাইকেল হেজ টু হুইলছ, টু হুইলছ। এ কাৰ হেজ ফ'ৰ হুইলছ, ফ'ৰ হুইলছ। বাছৰ আমি চাৰিটাৰ পৰা যদি অলপ ডাঙৰ হয় ছটা, তাতকৈ বেছি চকাও থকা দেখা যায়। আজিকালি সাধাৰণতে চাৰিটা থাকে। এ হৰ্চ কাৰ্ট হেজ টু হুইলছ, টু হুইলছ। নেক্সট কি দিছে, ইলেভেন নম্বৰৰ, ৰিড, পঢ়া, কুৱেশ্যনছ
কুয়েশন দিয়ে আছে ইয়াতে হাউ মেনি হুইলস আর দেয়ার ইন এ রিক্সা, তা এখন রিক্সাত কেটা চকা থাকে? তিনিটা। দেয়ার আর থ্রি হুইলস ইন এ রিক্সা, রিক্সা এখন রিক্সাত তিনিটা চকা থাকে। তোমালকে তার মানে এইদরে এতিয়া তো জানিলা কোনটো যানবাহনত কিমানটাকে চকা থাকে, তেনেহলে তোমালকে এইদরে প্রশ্ন সুধিব লাগিব আৰু উত্তৰ এনেদৰে লিখিব লাগিব। নাও রাইট কোয়েশ্চন ইউজিং হাউ মেনি, হাউ মেনি ইউজ করে ইয়াতে কোয়েশ্চন লিখিব লাগিব। এনসার দিয়া আছে দেয়ার আর টু হুইলস ইন এ বাইসাইকেল, তেনেহলে কোয়েশ্চনটো কি হব, হাউ মেনি হুইলস ইন এ বাইসাইকেল। হাউ মেনি হুইলস আর দেয়ার ইন এ বাইসাইকেল, এইদরে লিখিব লাগিব। হাউ মেনি হুইলস আর দেয়ার ইন এ বাইসাইকেল, পরবর্তী তোমালকে এটো চেষ্টা করিবা। তেনেহলে মরমর ছাত্র ছাত্রী সকল, ভিডিওটাও বেশি দীঘলিয়া নকরো, আজির একটিভিটিস আর রাইমসবোর এইখিনি আছিল। তোমালকে ভিডিওটা ভাল পালে লাইক করিবা, চ্যানেলটো নতুন হলে সাবস্ক্রাইব করিবা, আর মরমর শিক্ষক সকল লগতে অভিভাবক সকল, আপনালকে এই চ্যানেলটোর আগবাঢ়ি যাওয়াত সহায় সহযোগিতা আগবঢ়াব বলে আশা রাখিল। ধন্যবাদ। জয় অসম।